বিমলা চলিহার দিনত যেতিয়া ভাষা আইনখন যেতিয়া গ্রহণ হল সরকারি ভাষা, এজন বড় উত্থাপন করব দিলে প্রস্তাবটা, এইখানে উত্থাপন করব দিলে যাতে তেওঁলোকে বেয়া নাপায়। কারণ আমি তো হেৰি কো সোধা নাই না অসমীয়া ভাষার কথা, আমি বড়ো সকলকো সোধা নাই, বড়ো সকলকো সোধা নাই, আমি তেওঁ সুধিব লাগিছিল। আমি সেইবোৰ একো নকৰিলোঁ, প্ৰাপ্তিৰ ভিতৰত পালোঁ আপোনাৰ দুলাল দাক এম এল এ পালোঁ। আমাৰ লাভ হ'ল দুলাল বড়ো অসম আন্দোলনৰ পিছত, ভাষা আন্দোলনৰ পিছত তেওঁ এম এল এ হ'ল, তাত বাদ দি ভাষাটোতো এলাগী হ'ল। 72ত একেবাৰে সৰ্বনাশী কামটো কৰি দিলোঁ আপোনাৰ মাধ্যম, ক'লোঁ যে আজিৰ তাৰিখৰ পৰাই আপোনাৰ ইঞ্জিনিয়াৰিং ডক্টৰ এম এ চব অসমীয়া মাধ্যমত হ'ব। এইটো কোনোবা নিৰ্বোধ জাতিয়ে ভাবিব পাৰে ডাক্তৰটো অসমীয়া হ'ব? আপুনি কখৰ কিতাপ উলিয়াওঁতে 5 বছৰ যায়, হাইস্কুলৰ কিতাপ উলিয়াওঁতে 6 বছৰ যায়, আপুনি মেডিকেলৰ কিতাপ, ইঞ্জিনিয়াৰিঙৰ কিতাপ আপুনি একেদিনাই উলিয়াব, এবছৰতে উলিয়াব, উলিয়াই গোটেই ইউনিভাৰ্চিটিবোৰ অসমীয়া মাধ্যমৰ কৰি পেলাব। এই বাতিলামিটো প্ৰদৰ্শন কৰাৰ ফলশ্ৰুতিত সেই বছৰৰ পৰাই আপোনাৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ বানপানীটো আহিছে। অনুবীক্ষণ, এ ছিৰিজ অফ টকছ।